স্বদেশীক বিদেশী সজোৱাৰ ভয়ংকৰ ষড়যন্ত্ৰ ফাদিল। কিয় বলিৰ পথা সজোৱা হল দুৰ্ভগীয়া অন্নবালা ৰায়ক? নিউজ 18ৰ বাতৰিৰ পাছতেই বিদেশী ন্যায়াধীকৰণৰ জাননী। ষড়যন্ত্ৰ আৰু ৰঙাফিটাৰ মেৰপেচৰ পৰা মুক্ত হোৱাৰ পাছত দুৰ্ভগীয়া অন্নবালা ৰায়ৰ পৰিয়ালত আনন্দৰ বন্যা। এপষেক পাছত বন্ধ ঘৰৰ তলা খুলিলে শংকিত অন্নবালা ৰায়ৰ স্বামীয়ে। দুৰ্ভগীয়া পৰিয়ালটোৰ চোতালত ভিৰ কৰিছে গাঁওবাসীয়ে। আজি মুক্তি পাবলৈ মই খুব খুচিত, আর এই আপনার কামটা করেছে মই আপনার ধন্যবাদ জানাইছো। বহুত ভাল লাগিছে কি যে নিউজ 18 অসমে আৰু বিশেষ কৈ আপুনি এই নিউজটো প্রচার করার কারণে। ভারতীয় নাগরিকত্বর নথি থাকার পিছতো 23 জুনত বিদেশীর সন্দেহত আরক্ষীয় জোর জুলুমকৈ সুচরাই ডিটেনশন ক্যাম্পলৈ প্রেরণ করেছিল অন্নবালা ৰায়ক। চিৰাঙৰ বিদেশী ন্যায়াধীকৰণৰ আদালতে একপক্ষীয় ৰায় প্ৰদান কৰি ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰিছিল চিৰাঙৰ পূব এংকৰবাৰীৰ 50 বছৰীয়া মহিলাগৰাকী। নিউজ 18 অসম নৰ্থ ইষ্টত এই সন্দৰ্ভত সবিস্তাৰে ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ কৰাৰ পিছতেই চিৰাং বিদেশী ন্যায়াধীকৰণৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা আৰু তাৰ পাছতেই জামিনত মুকলি কৰি দিয়া হ'ল অন্নবালা ৰায়ক। তেরো দিন ওরা নিরাধীন রেড়ায় জল পানি খাওয়া, জল জল খায়া খায়া রাখিছো বাবা বাবা মামা জল জল খাই জল। অন্নবালা ৰায়ক ন্যায়াধীকরণে আজি জামিনত মুক্তি প্রদান করা লওয়া সিদ্ধান্তক আমি হয়তো কিছু ছাত্র সন্থার তরফের পর আদরণি জানাইছো। আর আমি এটা কথা কব বিচারিছো যে ভারতীয় নাগরিকত্বর সকল প্রমাণপত্র থাকার পিছতো আজি বিদেশী সজাই আজি অন্নবালা ৰায়ক যি ধৰণে ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰিলে, পৰৱৰ্তী পৰ্যায়ত যাতে কছাৰসংশী জনগোষ্ঠীক কোনো কাৰণতে আৰু এনেকুৱা ধৰণৰ সন্দেহৰ দৃষ্টিৰে দিভতাৰ সজাই ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ নকৰে। অন্নবালা ৰায় মাথো এটা উদাহৰণহে। এই পৰ্যন্ত চিৰাঙৰ পূব এংকৰবাৰীৰ 27গৰাকী লোকলৈ প্ৰেৰণ কৰা হৈছে বিদেশীৰ সন্দেহত জাননী। কেবল ইমানেই নহয়, কেইদিনমান পূৰ্বে বিদেশীৰ সন্দেহত জাননী লাভ কৰি আত্মহত্যাৰ অপচেষ্টা কৰিছিল এজন দুৰ্ভগীয়া লোকে। আমি সেইকাৰণে ক'ব বিচাৰিছোঁ নিৰবলা ৰায় আৰু আৰম্ভণি আৰু অন্নবলা ৰায় যাতে শেষ হয় বিদেশী সজোৱাৰ এই চক্ৰান্ত। পৰৱৰ্তী পৰ্যায়ত যদি আৰু কোনো কছাচন জনগোষ্ঠীকে সন্দেহৰ দৃষ্টিৰে দি ভোটাৰ হিচাপে নটিচ প্ৰেৰণ যাতে নকৰে। এতিয়া প্ৰশ্ন হ'ল, কাৰ ষড়যন্ত্ৰত যধে মধে প্ৰেৰণ কৰা হয় বিদেশীৰ সন্দেহত জাননী? যে যিহেতুকে এটা ৰাজনৈতিক এটা চক্ৰান্ত চলি থকা বুলি আমি ইয়াৰ পূৰ্বে কৈছিলোঁ, কাৰণ নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 গৃহীত কৰাৰ কাৰণে আজি জবৰদস্ত চেষ্টা কৰি আহিছে। আজি কছাৰসংশীসকলৰ পৰা যদি আমি টি ভোটাৰৰ নামত বিদেশী সজা যদি ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰা হয়, তেতিয়াহ'লে অনাগত দিনত আক্ৰাসী বিৰোধিতা কৰা এই নাগৰিকত্ব সংশোধনী বিধেয়কখনক যাতে সমৰ্থন কৰে। বিদেশীৰ নামত কিয় হাৰাশাস্তি কৰা হ'ল অন্নবালা ৰায়ক? অন্নবালা ৰায়ে ন্যায় পাবনে? বিদেশী চিনাক্তকৰণৰ দৰে স্পৰ্শকাতৰ বিষয়টোত গাফিলতি কৰা দোষীয়ে শাস্তি পাবনে? এনে প্ৰশ্নই এতিয়া খেদি ফুৰিছে দুৰ্ভগীয়া অন্নবালা ৰায়ৰ পৰিয়াল আৰু চিৰাঙৰ সচেতন লোকসকলক। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, শান্তিগিৰি নাৰ্জাৰী আৰু বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।